Hello everyone, Assamese knowledge learning habole swagatom janaisu. Ajir videotit moi bhumikompor bishoye ekhon horu rochona loi ahisu. Gotike videoti hekhole sabo aru jodi bhal pai tente like aru share kori dibo. Logote aji jodi prothom bar babe mur video saise tete channel to subscribe kori kahot thoka bell to all kori dibo. Ahok tente ajir videoti arambho koru. ভূমিকম্প হল এক প্ৰাকৃতিক দুৰ্যোগ। ভূমিকম্প হলে হঠাৎ পৃথিৱীৰ উপৰিভাগ কঁপি উঠে। ভূমিকম্প কোনো ধৰণৰ আগজাননী নিদিয়াকৈ আহে। ভূমিকম্পৰ প্ৰাবল্য কেতিয়াবা কম আৰু কেতিয়াবা বহুত বেছি হয়। ভূমিকম্পৰ প্ৰাবল্য জোখা যন্ত্ৰটোৰ নাম হ'ল সেismograph। সৰু ভূমিকম্পই কোনো ক্ষতি নকৰে যদিও ডাঙৰ ভূমিকম্পই কিন্তু বিস্তৰ ক্ষতি কৰে। ভূমিকম্পৰ ফলত হোৱা ক্ষতি। ভূমিকম্পৰ ফলত ঘৰ দুৱাৰ ভাগে, নদীৰ সুঁতি সলনি হয়, নদীৰ বান্ধ ভাঙি বানপানীৰ সৃষ্টি হয়, ওখ ঠাই দ আৰু দ ঠাই ওখ হৈ যায়, মাটি ফাট মেলি ৰাস্তা ঘাট ভাঙি যায়। ডাঙৰ ভূমিকম্পত মানুহৰ লগতে আন জীৱৰো মৃত্যু হয়। ভূমিকম্পৰ সময়ত ল'ব লগা সাৱধানতা। 1 নম্বৰ ভয় খাই দৌৰা-দৌৰি কৰিব নালাগে। 2 নম্বৰ ঘৰত থাকিলে মজবুত বিছনা বা মেজৰ তলত আশ্ৰয় ল'ব লাগে। 3 নম্বৰ পাৰিলে মুকলি ঠাইলৈ ওলাই যাব লাগে। 4 নম্বৰ ওখ গছ, বিজুলী তাঁৰ বা খুঁটাৰ পৰা আঁতৰি থাকিব লাগে। 5 নম্বৰ পাৰিলে বৈদ্যুতিক সংযোগ বিচ্ছিন্ন কৰিব লাগে। 6 নম্বৰ মূৰত আঘাত নাপাবলৈ হাতেৰে মূৰটো ঢাকি ধৰিব লাগে বা হেলমেট পালে পিন্ধি ল'ব লাগে। অসমৰ ভূমিকম্প। অসমত প্ৰায় সৰু সৰু ভূমিকম্প হৈ থকা দেখা পাওঁ। ইয়াৰ ভিতৰত 1950 চনৰ 15 আগষ্টৰ দিনা হোৱা ভূমিকম্প আছিল আটাইতকৈ ভয়ংকৰ ভূমিকম্প। সেই ভূমিকম্পৰ ফলত ব্ৰহ্মপুত্ৰৰ তলি ওপৰলৈ উঠি অহাৰ লগতে চান্দুবি বিলৰ সৃষ্টি হৈছিল। সেই ভূমিকম্পৰ ফলত প্ৰায় 4700 মানুহৰ মৃত্যু হৈছিল বুলি তথ্য পোৱা যায়। ভূমিকম্প এক প্ৰাকৃতিক দুৰ্যোগ। তাক কোনেও বাধা দিব নোৱাৰে। কিন্তু তাৰ পৰা হোৱা ক্ষয়ক্ষতি কমাবলৈ কিছুমান কাম যেনে পৰিকল্পিতভাৱে ঘৰ সজা, সময়ে সময়ে সেইবোৰ মেৰামতি কৰা আদি কামবোৰ কৰিব লাগিব। ইয়াৰ লগতে বেছিকৈ ভয় নাখায় সেইখিনি সময়ত ধৈৰ্যৰে স্থিৰ হৈ থাকিব লাগে। আজিলৈ আহো ভিডিঅ'টি চাই কেনে পালে প্লিজ জনাব আৰু যদি ভাল পাইছে তেন্তে লাইক আৰু শ্বেয়াৰ কৰি দিব। ভিডিঅ'টি চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।